ঘটনাটো মানে আমি গম পোৱা মতে আমাৰ যোৱাকালি এৰাউণ্ড 10:30 মান হ'ব ৰাতি মেইনটেনেঞ্চ ৱৰ্কৰ কাৰণে আমাৰ আলুপতি চৰ ফিডাৰ আছে চিমনি তলত তাত আমাৰ মেইনটেনেঞ্চৰ মানুহকেইজনমান আহিছিলে তো মেইনটেনেঞ্চৰ কামত আহোঁতে কিছু দুষ্ট লোকে তেওঁলোকক আমাৰ যোনখন অফিচিয়েল ভেহিকেল হয় সেইখন ৰখালে ৰখাই পিনে তেওঁলোকক ফিজিকেলি আৰু ভাৰ্বেলি বহুত এছল্ট কৰিছে গতিকে সেই আৰু আমাৰ দুজনমান মানুহ বেয়াকৈ আঘাতো পাইছে আৰু আঘাতপ্ৰাপ্ত হৈছে তো সেই বিষয়ে আমি আহি আজি চিমনিতলা থানাত গোচৰটো তৰিছোঁ FIR দিয়া হৈছে চাৰিজন মানুহ ইতিমধ্যে চিনাক্ত হৈছে আৰু বাকী আৰু কিছু লোক আছিলে এতিয়া সেইখিনি বৰ্তমানলৈকে চিনাক্ত হোৱা নাই বাকী আমি গোচৰটো তৰিছোঁ এতিয়া থানাই তো নিজৰ ফালৰ পৰা ল'বই আৰু আমি অফিচিয়েলিও এখন গোচৰ দিয়া হৈছে ইয়াতে আমি APDCL-ৰ পৰা আহি লাইন মেইনটেনেঞ্চ কৰিছোঁ চিমনিতলা ফিডাৰটো বেয়া আছিল আলুপতিছৰ ফিডাৰ তাতে মানে ৰাস্তাত আমাৰ চাৰি পাঁচজন মদ খাই আহি আমাৰ মানে আঘাত কৰে গাড়ীখন ৰখাই ৰখাৰ পিছত আঘাত কৰাৰ পিছত আমি আমাক মাৰপিট কৰে মোবাইল দুটা লৈছে আৰু 51,000 টকা লৈছে লোৱাৰ পিছত আমাক আৰু থানাত জনাইছিলোঁ থানা আহি আমাক লৈ আহি তাৰপিছত আমাক মেডিকেল কৰি আমাক এৰি দিয়ে আপোনালোকক কাক কাক আঘাত কৰিছে আমাৰ লুফৰ মোক মোৰ নাম লুফৰ ৰহমান মোক কৰিছে জাহিনুৰ আলম আশৰাফুল আলম আৰু ৰাহিদুল ইছলাম ৰবিউল হোসেন আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত